1989 চনৰ 18 অক্টোবৰ তাৰিখে কলিয়াবৰত কলিয়াবৰ চিভিল সাব ডিভিজন স্থাপন হৈছিল আৰু আজি 2024 চনৰ 4 অক্টোবৰ তাৰিখে কলিয়াবৰ মহকুমাক সমজিলালৈ উন্নীত কৰা হ'ল। তাৰ বাবে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই কলিয়াবৰৰ ৰাইজৰ হৈ কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। সমজিলাত জিলাৰ সকলো কামেই ইয়াত উপলব্ধ হ'ব আৰু মই আশা কৰিছোঁ যে ইয়াৰ দ্বাৰা কলিয়াবৰৰ ৰাইজৰ বহু আশা পূৰণ হ'ব। 1989 চনৰ 18 অক্টোবৰ তাৰিখে কলিয়াবৰত কলিয়াবৰ চিভিল সাব ডিভিজন স্থাপন হৈছিল আৰু আজি 2024 চনৰ 4 অক্টোবৰ তাৰিখে কলিয়াবৰ মহকুমাক সমজিলালৈ উন্নীত কৰা হ'ল। তাৰ বাবে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই কলিয়াবৰৰ ৰাইজৰ হৈ কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। সমজিলাত জিলাৰ সকলো কামেই ইয়াত উপলব্ধ হ'ব আৰু মই আশা কৰিছোঁ যে ইয়াৰ দ্বাৰা কলিয়াবৰৰ ৰাইজৰ বহু আশা পূৰণ হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।